ফুটবলক আদৰিবলৈ সাজু গুৱাহাটী মহানগৰ। সমগ্ৰ মহানগৰীতে এক উৎসৱমুখৰ পৰিৱেশ। ফিফা 17 বছৰ অনুত ফুটবল বিশ্বকাপ আৰু T20 ক্ৰিকেটৰ বাবে আটক ধুনীয়াকৈ সজাই তোলা হৈছে গুৱাহাটী মহানগৰ। এইবাৰ গুৱাহাটী মহানগৰী ডেংগু তথা মেলেৰিয়া জ্বৰত আক্ৰান্ত নহয়, এইবাৰ মহানগৰী আক্ৰান্ত খেলৰ জ্বৰত। খেলৰ উপলক্ষে আটক ধুনীয়াকৈ সজাই তোলা হৈছে গুৱাহাটী মহানগৰী। হাতত মাত্ৰ এটা দিন, এই এটা দিনৰ ভিতৰতে সম্পূৰ্ণ কৰিব লাগিব প্ৰস্তুতি। প্ৰশাসনৰ ফালৰ পৰা যুদ্ধকালীন তৎপৰতাৰে কাম কৰা হৈছে, কামৰ ক্ষেত্ৰত আপোচ কৰা নাই কোনে। ফুটবল আৰু ক্ৰিকেটৰ কাৰণে কাম চলি থকা হৈছে, আজিৰ ভিতৰত কাম শেষ হ'ব আৰু। গুৱাহাটীত এতিয়া যিটো ফুটবল আহি আছে আৰু প্লাছ T20 আহি আছে, সেইবিলাকৰ কাৰণে ৰাস্তা পদূলিবিলাক চাফা কৰিছে, ৰং দিছে, চবতে ভাল হৈছে। ঠিক তেনেকুৱা যদি এনেকুৱা ইভেণ্ট সদায় হৈ থাকে তেতিয়াহ'লে আমাৰ গুৱাহাটীখন আগুৱাই যাব, বহুত মানুহে গুৱাহাটীখনক জানিব, পৃথিৱীত চবেই গম পাব। গতিকে এনেকুৱা ইভেণ্ট হৈ থকাটো বৰ প্ৰয়োজন। গুৱাহাটীবাসীৰ বাবে এক নতুন অভিজ্ঞতা। আন্তৰ্জাতিক ফুটবল প্ৰথমবাৰৰ বাবে স্বচক্ষে প্ৰত্যক্ষ কৰিব গুৱাহাটী মহানগৰবাসীয়ে। ইতিমধ্যে অনলাইন যোগে সম্পূৰ্ণ হৈছে টিকেটৰ বিক্ৰী। আজিৰ পৰা গুৱাহাটী মহানগৰীকে ধৰি ভাৰতবৰ্ষৰ 6খন চহৰত আৰম্ভ হ'ব ফুটবলৰ মহাৰণ। অহা 8 তাৰিখে গুৱাহাটী মহানগৰীৰ সৰুসজা ষ্টেডিয়ামত অনুষ্ঠিত হ'ব প্ৰথমখন খেল। এই খেলৰ লগত সংগতি ৰাখি গোটেই মহানগৰী তথা ৰাজ্যখনক খুব আটক ধুনীয়াকৈ সজাই তোলা হৈছে। ইয়াৰ আগে পিছেও যেতিয়াই গুৱাহাটী মহানগৰী বা ৰাজ্যৰ বিভিন্ন অনুষ্ঠান সম্পন্ন হয়, এনেকুৱা ৰাষ্ট্ৰীয় পৰ্যায়ৰ প্ৰতিটো মুহূৰ্ততে সজাই তোলা হয় ৰাজ্যৰ বিভিন্ন স্থান। এনেকুৱা ধৰণে গুৱাহাটী মহানগৰীকে ধৰি বিভিন্ন স্থানত ৰাষ্ট্ৰীয় তথা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ খেলসমূহ অনুষ্ঠিত হৈ থাকিলে নিশ্চয় অসমৰ ক্ৰীড়া জগতখন আৰু এখোজ আগুৱাই যাব, লগতে ৰাজ্যৰ বিভিন্ন অঞ্চল তথা গুৱাহাটী মহানগৰীখন আৰু এখোজ উন্নত হ'ব। কেমেৰা পাৰ্চন ঋতিবৰ সৈতে দিলীপ আৰু মই শাকিল আহমেদ, ABCD News গুৱাহাটী।